জেইফা যেহেতু সমগ্র ঘটনা যি সংঘটিত হয়েছে ডাবল মার্ডারের ঘটনা ডাবল মার্ডারের ঘটনা সন্দর্ভত আন এগৰাকী অভিযুক্তৰ নাম পোহৰলৈ আহিছে এই সন্দৰ্ভত এগৰাকী যুৱকৰ নাম যেহেতু সাগু খাই পৰিছে সবিশেষ তথ্য কি জনাব জেইফা হয় সুস্মিতা এটা কথা কব লাগিব যে ডাবল মার্ডাৰ কাণ্ডই এতিয়া নতুন দিশে গতি কৰা দেখিবলৈ পোৱা গৈছে আৰু এই ডাবল মার্ডাৰ কাণ্ডত এতিয়া আন এজন ছাত্ৰৰ নামো হাঙৰ খাই পৰিছে বন্দনা কলিতা নামৰ মহিলা গৰাকীৰ বাহকৃহত ভাৰতীয় হিচাপে থকা এজন ছাত্ৰ এজন যুৱক সেই দিনটোৰ পৰা সন্ধানহীন হৈ আছে যিটো দিনৰ পৰা আৰক্ষী এই ঘটনাৰ সন্দৰ্ভত তদন্ত চলাই গৈছে এটা প্ৰশ্ন এই মুহূৰ্তত বৃহৎ প্ৰশ্ন উত্থাপন হৈছে যে সেই যুৱকজন এই ঘটনাৰ লগত জড়িত নেকি আৰু যদিও জড়িত নহয় কিহৰ বাবে সন্থানহীন হৈ আছে যুৱকজন আৰু এই মুহূৰ্তত আমাৰ হাতত এটা ডাঙৰ খবৰ আহি পৰিছে যে সন্থানহীন হৈ থকা যুৱকজন দৰাচলতে ডাউনটাউন ইউনিভাৰ্চিটিৰ ছাত্ৰ আছিল আৰু আৰক্ষীয়ে ইতিমধ্যে এই ঘটনাৰ সন্দৰ্ভত তদন্ত কৰিছে ছাত্ৰজনৰ যি আইডি কাৰ্ড থাকে বা আইডেণ্টিটি কাৰ্ড থাকে সেই কাৰ্ড জব্দ কৰিবলৈ সক্ষম হৈছে বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ আৰক্ষীয়ে আইডি কাৰ্ড জব্দ কৰাৰ পাছতে ছাত্ৰজনৰ বিষয়ে তদন্ত চলাই গৈছে কিন্তু এই পৰ্যন্তলৈ অধিক তথ্য আৰক্ষীয়ে লাভ কৰা নাই যিহেতু মাত্ৰ কিছু সময় পূৰ্বে আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে আই কাৰ্ড বা আইডেণ্টিটি কাৰ্ড সেইবাবে আৰক্ষীয়ে ঘটনাৰ সন্দৰ্ভত তদন্ত চলাই গৈছে আৰু যুৱকজন ডাউনটাউন ইউনিভাৰ্চিটিৰ ছাত্ৰ আছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে আমি দৰ্শকসকলক এই মুহূৰ্তত নাৰেঙ্গীৰ অমৰাৱতী সেই ঘৰৰ দৃশ্যাংশ এবাৰ দেখুৱাই ল'ম যিটো ঘৰত সংঘটিত হৈছিল এই ডাবল মাৰ্ডাৰ কেছৰ এটা ঘটনা অৰ্থাৎ এই ঘৰটোতেই স্বামীক হত্যা কৰিছিল বন্দিতা কলিতা নামৰ মহিলাগৰাকীয়ে তাৰ পাছতে কাটি টুকুৰা টুকুৰ কৰিছিল আৰু পাঁচটা টুকুৰা পৰ্যন্ত কৰিছিল আৰু তিনিদিন পৰ্যন্ত ফ্ৰিজত ভৰাই ৰাখিছিল তাৰ পাছত ডাউকীৰ এটা স্থানত সেই পলিথিনত ভৰাই সেই ডেড বডি পেলাই দিছিল আৰু এই মুহূৰ্তত আমি দৰ্শকসকলক সেই ঘৰটোৰ বা সেই অট্টালিকাটোৰ যি প্ৰথম মহলাত সংঘটিত হৈছিল এই ঘটনাৰ ক্ষেত্ৰত দৃশ্যাংশ দেখুৱাই লৈছো এই ঘটনাৰ যিমানেই তদন্ত আৰক্ষী চলাই গৈছে সিমানেই নয়ন তথ্য পোহৰলৈ আহিব পৰা গৈছে ইতিমধ্যে কালিৰ দিনটোত স্পষ্ট হৈ পৰিছিল যে এই ঘটনাৰ লগত আন এজন ছাত্ৰ বা আন এজন যুৱকৰ নাম সাঙুৰ খাইছে এটা কথা কব লাগিব যিহেতু বন্দনা কলিতা নামৰ এই মহিলাগৰাকীয়ে নিজৰ স্বামী আৰু শাহুক হত্যা কৰিছিল এই ঘটনাৰ লগত দুজন ইতিমধ্যে জড়িত আছিল আৰু সেই এজনৰ নাম হৈছে ধন্তি ডেকা আৰু আন এজনৰ নাম হৈছে অৰূপ ধন্তি ডেকাৰ লগত বন্দনা কলিতাৰ অবৈধ প্ৰেম বা পৰকীয়া প্ৰেমৰ সম্পৰ্ক আছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু এই কথা আৰক্ষীৰ জেৰাত বন্দনা কলিতা আৰু ধন্তি ডেকাই ইতিমধ্যে স্পষ্ট কৰিছে লগতে তেওঁলোকে কিদৰে দুয়োকে শাহু আৰু স্বামীক হত্যা কৰিছিল আৰু কিদৰে তেওঁলোকে এই সমগ্ৰ ঘটনাটোক পৰিকল্পিত যি মাৰ্ডাৰ আছিল বা এই ঘটনাটোক কিদৰে তেওঁলোকে অন্তিম পৰ্যায়লৈ আছিল সকলো কথা স্পষ্ট কৰিছে আৰক্ষী জেৰা চলাওঁতে কিন্তু এই সময়ত এটা ন তথ্য পোহৰলৈ আহিছে বন্দনা কলিতা যিটো ঘৰত বাস কৰিছিল সেই ঘৰতে ভাৰতীয় হিচাপে আছিল এজন ছাত্ৰ আৰু ছাত্ৰজন আছিল ডাউনটাউন ইউনিভাৰ্চিটিৰ ছাত্ৰ আৰু সেই ছাত্ৰজন এই ঘটনাৰ পোহৰলৈ অহা দিনটোৰ পৰাই আজি পৰ্যন্ত সন্ধানহীন হৈ আছে প্ৰায় পাঁচদিন বুলি ক'ব পাৰি প্ৰায় পাঁচদিন পৰ্যন্ত সন্ধানহীন হৈ আছে সেই ছাত্ৰজন তাৰ পাছতে আৰক্ষীয়ে নতুনকৈ সন্দেহ উপজে আৰু আৰক্ষীয়ে ঘটনাৰ সন্দৰ্ভত তদন্ত চলাইছিল যিহেতু কালিৰ দিনটোতে এই কথা স্পষ্ট হৈ পৰিছিল তাৰ পাছতে আৰক্ষীয়ে ইতিমধ্যে সন্ধানহীন হৈ থকা ছাত্ৰজনৰ আই কাৰ্ড অৰ্থাৎ আইডেণ্টিটি কাৰ্ড ইতিমধ্যে জব্দ কৰিছে আৰু তাৰ পৰাই জানিব পৰা গৈছে যে ছাত্ৰজন বা যুৱকজন ডাউনটাউন ইউনিভাৰ্চিটিৰ এজন ছাত্ৰ আছিল কিন্তু এই মুহূৰ্তত এটা বৃহৎ প্ৰশ্ন উত্থাপন হয় যে ছাত্ৰজন সঁচাকৈয়ে জড়িত আছিল নেকি এই ডাবল মাৰ্ডাৰ কাণ্ডৰ লগত নে জড়িত নাই যদিহে জড়িত আছিল কিদৰে বন্দনা কলিতাই নৱপ্ৰজন্মক বা এজন ছাত্ৰক এজন পঢ়ি থকা ছাত্ৰক কিদৰে তেওঁ বিচলিত কৰিছিল বা নিজৰ ফলিয়া কৰিছিল এই মাৰ্ডাৰ কেছত জড়িত কৰিছিল সেই কথা এক ডাঙৰ প্ৰশ্ন হৈ পৰিছে কিন্তু যদিও ছাত্ৰজন এই ঘটনালৈ জেইফা আপুনি যদি মোক শুনি আছে তেনেহ'লে আপোনালৈ আন এটা প্ৰশ্ন যিগৰাকী যুৱকৰ নাম আচলতে নাম সাঙুৰ খাই পৰিছে আপুনি যিহেতু উল্লেখ কৰিছে যে ডাউনটাউন ইউনিভাৰ্চিটিৰ ছাত্ৰ হয় গতিকে ছাত্ৰগৰাকীৰ সৈতে বদ্ৰাৰ কি সম্পৰ্ক আছিল কিবা তথ্য আপোনাৰ ওচৰত আছে নেকি জেইফা দৰাচলতে এয়া এতিয়া ৰহস্যৰ আৱৰ্তত বুলি ক'ব লাগিব আৰক্ষী তদন্ত চলাই গৈছে কিন্তু ছাত্ৰজন আৰু বন্দনাৰ মাজত থকা সম্পৰ্ক এতিয়া স্পষ্ট হোৱা নাই কিন্তু এটা কথা স্পষ্ট হৈ পৰিছে যে বন্দনাৰ ঘৰত ভাৰতীয় হিচাপে আছিল ছাত্ৰজন আৰু যিটো দিনৰ পৰা আৰক্ষীয়ে ঘটনাৰ সন্দৰ্ভত তদন্ত চলাইছে বা যিটো দিনৰ পৰা এই ঘটনা পোহৰলৈ আহিছে সেই দিনটোৰ পৰাই ছাত্ৰজন সন্ধানহীন হৈ আছে কিন্তু তেওঁলোকৰ দুজনৰ মাজত সম্পৰ্ক দৰাচলতে তেওঁ সঁচাকৈ হত্যাকাণ্ডৰ লগত জড়িত আছিল নে অন্য কোনো কাৰণত তেওঁ এই পৰ্যন্তলৈ সন্ধানহীন হৈ আছে সেই কথা তদন্ত চলাই গৈছে
কৈছে আৰক্ষী কিন্তু এতিয়া লৈ স্পষ্ট হোৱা নাই কিন্তু ছাত্ৰজন ডাউনটাউন ইউনিভাৰ্সিটিৰ এজন ছাত্ৰ বুলি এই পৰ্যন্ত আৰক্ষী আইকাৰ্ড জব্দ কৰি স্পষ্টকৈ প্ৰকাশ কৰিছে কিন্তু এটা বৃহৎ প্ৰশ্ন এই মুহূৰ্তত উত্থাপন হয় ছাত্ৰজন সন্ধানী হৈ থকাৰ আৰৰ প্ৰকৃত ৰহস্য কি দৰাচলতে ছাত্ৰজন ভয়তে সন্ধানী হৈ আছে নে ছাত্ৰজনে এই মাৰ্ডাৰ কাণ্ডৰ লগত জড়িত অথবা ছাত্ৰজনক কোনোবাই হেঁচা প্ৰয়োগ কৰিছে নেকি বা বন্দনা কলিতাৰ লগত কোনো সম্পৰ্ক আছিল নেকি যাৰ ভয়ত ছাত্ৰজনে সন্ধানী হৈ আছে সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত আৰক্ষীয়ে তদন্ত কৰি গৈছে কিন্তু এই পৰ্যন্তলৈ স্পষ্ট হোৱা নাই সেই কথা আমি এই মুহূৰ্তত দৰ্শকসকলক নতুন আপডেট যি সময় সময় আহিব সেই আপডেট জনাই যাম কিন্তু এই পৰ্যন্তলৈ কেৱল এটা কথাই স্পষ্ট হৈ পৰিছে যে বন্দনা কলিতাৰ ঘৰত ভাড়া থকা ছাত্ৰজন ডাউনটাউন ইউনিভাৰ্চিটিৰ ছাত্ৰ আছিল আৰু আৰক্ষীয়ে ইতিমধ্যে ছাত্ৰজনৰ আইকাৰ্ড জব্দ কৰিছে আৰু পুনৰ তীব্ৰগতিত আৰক্ষীয়ে তদন্ত কৰি গৈছে যিহেতু এই ঘটনাই নতুন দিশে গতি কৰাৰ এক পূৰ্ণ সম্ভাৱনা আছে বা ছাত্ৰজনে এই ঘটনাৰ লগত কিদৰে জড়িত বা জড়িত নহয় কিহৰ বাবে সন্ধানহীন হৈ আছে ছাত্ৰজনক কোনোবাই হেঁচা প্ৰয়োগ কৰিছে নেকি ছাত্ৰজনে নতুন কিবা ভাবিছে নেকি বা ছাত্ৰজনে ভয়তে এনেদৰে সন্ধানহীন হৈ আছে নেকি বা লুকাই আছে নেকি এই কথা ইতিমধ্যে আৰক্ষীয়ে তদন্ত কৰি গৈছে যদিও স্পষ্ট হোৱা নাই আৰু এই মুহূৰ্তত দৰ্শকসকলক আমি নাৰায়ণগীৰ অমৰাৱতীৰ সেই ঘৰটোত উপস্থিত হৈছোঁ বা ঘটনাস্থলীত উপস্থিত হৈছোঁ যিটো ঘটনাস্থলীত ইতিমধ্যে বন্দনা কলিতাই নিজৰ স্বামীক হত্যা কৰিছিল আৰু কিছু সময় পাছত আৰক্ষীয়ে অধিক তদন্তৰ বাবে বন্দনা কলিতা আৰু মোৰ দুই যি অভিযুক্ত আছিল সেই দুই অভিযুক্তক লৈ এই ঘটনাস্থলীত উপস্থিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ কিন্তু এই পৰ্যন্তলৈ আৰক্ষী যদিও আহি উপস্থিত হোৱা নাই কিন্তু পৰৱৰ্তী সময়ত যিহেতু দিনটোৰ আৰম্ভণি বৰ্তমান হৈছে সেইবাবে পৰৱৰ্তী সময়ত আৰক্ষী আৰু দুই মূল অভিযুক্ত আহি এই ঘটনাত আৰক্ষী তদন্ত চলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু যিহেতু যুৱকজন সন্ধানহীন হৈ আছে এই ঘটনাৰ সন্দৰ্ভতো আৰক্ষীয়ে তদন্ত চলাই গৈছে কিন্তু এটা কথা ক'ব লাগিব বন্দনাই তিনিজনকৈ যুৱকক এতিয়া সন্দেহৰ আওতাত লৈছে দুজনে ইতিমধ্যে স্বীকাৰ কৰিছে যে তেওঁলোকে বন্দনাৰ সৈতে এই হত্যাকাণ্ডত জড়িত আছিল কিন্তু নতুনকৈ যি তথ্য পোহৰলৈ আহিছে যে যুৱকজন যিহেতু কালি আৰক্ষীয়ে গম পাইছে কালিৰ দিনটোত যে যুৱক আন এজন যুৱক সন্ধানহীন হৈ আছে যিজন যুৱক বন্দনা কলিতাৰ ঘৰত ভাৰতীয় হিচাপে আছিল এই কথাই কিন্তু এতিয়া এই ঘটনাৰ ডাবল মাৰ্ডাৰ কাণ্ডৰ নতুন দিশে গতি কৰিছে বুলি জানিব পৰা গৈছে ন ন তথ্য ফাদিল হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে ইতিমধ্যে আৰক্ষীয়ে সেই যুৱকজনক বিচাৰি তীব্ৰগতিত অভিযান চলাই আছে কিন্তু যুৱকজনক যদিহে আৰক্ষীয়ে সন্ধান লাভ কৰে তেন্তে ন ন তথ্য এই ঘটনাৰ সন্দৰ্ভত পোহৰলৈ আহিব বুলিও ইতিমধ্যে অনুমান কৰা হৈছে।